হাই কি খবৰ আপোনালোকৰ ভালনে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি বনাব লৈছোঁ বন্ধাকবিৰ এটি সোৱাদ লগা ৰেচিপি এনেদৰে কেতিয়াবা আপোনালোকে বনাই খাই চাবচোন এয়া মই বন্ধাকবিখিনি কাটি ল'লোঁ মই বন্ধাকবিখিনি পানীখিনি টুকি ল'লোঁ এফালে মই কণী লৈছোঁ 4টা বন্ধাকবিৰ ওপৰতে মই কণীকেইটা ভাঙি দিলোঁ এতিয়া মই আকৌ বেলেগ কাঁহী এখন লৈছোঁ তাতে মই তেল অকণমান লগাই লৈছোঁ তাৰ পাছতে বন্ধাকবি আৰু কণীখিনি মই ইয়াতে দি লৈছোঁ ধুনীয়াকৈ এইখিনি মই ভালদৰে মিলাই ল'ম এতিয়া মই গেছতে পানী এছছ গৰম কৰি লৈছিলোঁ এতিয়া মই কাঁহীখন ইয়াৰ ওপৰতে দি ল'ম এয়া হৈ গ'ল এইখিনি মই এতিয়া কটাৰীৰে ভালদৰে পনীৰ নিচিনা কাটি ল'ম সৰু সৰুকৈ আৰু এয়া এনেদৰে মই কাটি মেলি ল'লোঁ এয়া চুই কটাৰীখনে এপিচ উঠাই পিনি দেখাইছোঁ আপোনালোকক আকৌ গেছতে কেৰাহীখন পতাৰ পাছতে মই তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই এইখিনি এপিচ এপিচকৈ ভালদৰে ফ্ৰাই কৰি ল'ম এয়া ফ্ৰাই কৰি মেলি হৈ গ'ল এনেদৰে গোটেইখিনি মই বনাই ল'ম এয়া গোটেইখিনি বনাই মেলি হৈ গ'ল সেই একেখিনি তেলতে মই জিৰা অকণমান দি লৈছোঁ তাৰ পাছতে খুন্দি লোৱা নহৰু আদাখিনিও দি লৈছোঁ এইখিনি অকণমান দি মই ভাজি ল'ম নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই কাটি লোৱা পিঁয়াজখিনিও দি লৈছোঁ মই অকণমান লং ইলাচি দালচেনি দি লৈছোঁ তাৰ পাছতে আকৌ ইলাচি দুটা খুন্দি লৈছিলোঁ সেইখিনিও দি লৈছোঁ এতিয়া মই দি লৈছোঁ কাটি লৈ বিলাহীখিনি এতিয়া মই প্লেট এখনতে নিমখ হালধি কাশ্মীৰ লাল মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ চব্জি মছলা আৰু মই জিৰা মছলা দি লৈছোঁ এই গোটেইখিনি মই ইয়াতে ঢালি লৈছোঁ এইখিনি অলপ সিজাৰ পাছতে মই গৰম পানী অকণমান দি লৈছোঁ মই এতিয়া কেপচিকাম এটা কাটি মেলি দি দিছোঁ আৰু মটৰ কেইটামানো গুচাই লৈছিলোঁ সেইকেইটাও দি লৈছোঁ
কেপচিকাম আৰু মটৰখিনি অকণমান দেৰি সিজাৰ পাছতে ফ্ৰাই কৰি লোৱা সেইখিনিও দি লৈছোঁ ইয়াত পানী আৰু অকণমান দি মেলি এইখিনি উতলিবলৈ দিম এইখিনি অলপ দেৰি সিজাৰ পাছতে মই ধনিয়া অকণমান দি লৈছোঁ ধনিয়াখিনি দিয়াৰ পাছতে এইখিনি আৰু অলপ দেৰি মই সিজিবলৈ দিম আৰু এয়া চব্জিকণ হৈ গ'ল যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই